সকলকে নমস্কার জনাইছো আর আপোনালোকে বর্তমান এই ভিডিওটো চাই আছে মোর ইউটিউব চ্যানেল প্রিয়াঙ্কুল চৌধুরীত অথবা আমার গ্রুপ সাকসেস এট আসাম নামৰ শিক্ষা বিষয়ক যে ইউটিউব চ্যানেল আছে সেই ইউটিউব চ্যানেলটো চাই আছে গতিকে আজির এই ভিডিওটো খুবই দরকারি বলি কব লাগিব ছাত্র ছাত্রী সকল এই ভিডিওটো তোমালোকে ভালদরে চোৱা আর বহুতে কৈ থাকে তুমি বহি থাকা নে কি হৈ থাকা আসলে বহি থাকো এখন মোৰ পিছফালে চকী দেখা পাইছে ইয়াত বহি ল বহুতে আছে দাদা ইমান চাপত নাই আপুনি ইয়াত বহি ললে আৰু কি কেনে কব লাগিব এনেকৈ এনেকৈ চিধা ভিডিও বনোৱা যেন লাগে নহয় জানো আর এই আপনাদের দেখা পাইছে মোর মানে মূরের উপর এখন গামোচা এই গামোচাখনে হয়েছে অসমিয়ার স্বাভিমান এখানে গামোচাখন লৈছো কিবা এটা মানে অসমীয়া অসমীয়া প্রাউড ফিল করব আমি ঠিক আছে গতিকে আমার অসমিয়ার যখন গামোচা এখন বহুত সন্মানীয় বস্তু গতিকে সকলে গামোচা লবা গলত ভাল লাগে কিবা এটা ভাল লাগে অসমীয়া অসমীয়া গতিকে আরম্ভ করছো আজির বিশেষ ভিডিওটো গতিকে যখন ছাত্র ছাত্রীয়ে সিক্স সেমিস্টারের বর্তমানলৈকে তেওঁলোকে গ্রেড শিট মানে তেওঁলোকৰ ওয়েবসাইটত আপলোড হোৱা নাই তেওঁলোকৰ লিখি থাকে যে আইডাৰ নটে বিএ স্টুডেন্ট আইডাৰ নটে ইনকারেক্ট নম্বর কিবা কিবি হাবি যাবি তারপর মানে এদিন এজন ছাত্র ছাত্রী এজন ছাত্রীর চালো চার পিছন তাই আহিছে আইডাৰ ইনকারেক্ট রোল নম্বর হ্যাঁ আমি তো রোল নম্বর তো কারেক্ট রোল নম্বর মারিছো এখানে খোলাও গেছে কিন্তু সিক্স সেমর ইনকারেক্ট রোল নম্বর আসলে গুৱাহাটী ইউনিভার্সিটিয়ে লিখিব লাগে তাতে যে তোমালোকৰ আসলে প্ৰবলেমটো লিখি দিব লাগে তাতে মোৰ মতে আৰু যদি গুৱাহাটী ইউনিভাৰ্চিটিৰ কৰ্তৃপক্ষ এই ভিডিঅ'টো বৰ্তমান চাই আছে বা হেল্পিক্সৰ কোনোবাই চাই আছে এই ভিডিঅ'টো আচলতে সেইবিলাক প্ৰব্লেম সেইবিলাক বিসংগতি আচলতে ঠিক কৰিব লাগে তাতে আইডাৰ নটে বিএ ষ্টুডেণ্ট কি বিএ ষ্টুডেণ্ট নহয় নেকি সেইজন আইডাৰ ইনকাৰেক্ট ৰোল নম্বৰ কিবা কিবি কি ইনকাৰেক্ট ৰোল নম্বৰ ৰোল নম্বৰটো কাৰেক্ট মাৰাৰ পিছত জিঅ' পৰ্টেলত চাই আছে সেইটো বস্তু কেনেকৈ হ'ব পাৰে আচলতে এইবিলাক ভুলটো তাতে লিখি দিব লাগে একচুৱেলি যে এনেকুৱা ধৰণৰ প্ৰব্লেম হৈছে আপলোড হ'ব চুন কিবা এনেকৈ আৰু কামিং চুন বা কিবা কিবি এনেকুৱা ধৰণৰ লিখি দিব পাৰে ইংলিছত বা অসমীয়াত লিখি দিব পাৰে ঠিক আছে অসমীয়াত লিখি দিব নোৱাৰে কাৰণ তেওঁলোকে অসমীয়া ব্যৱহাৰ নকৰে কাৰণ তেওঁলোকে নটিফিকেশ্যনবিলাকতো বহুত আছে যে অসমীয়াত নটিফিকেশ্যনবিলাক নাহে নেকি গুৱাহাটী ইউনিভাৰ্চিটিত বহুতো ছাত্ৰ ছাত্ৰী ইংলিছত নটিফিকেশ্যন পঢ়িব নোৱাৰে হয় দুয়োটা শব্দ পাছল লাগে অসমীয়াত কিয় নহয় এপ্লিকেশ্যনবিলাক কাৰণ তেওঁলোকে বহুতকে মানে যিটো ইংলিছটো আমাৰ নাগৰিক ভাষা সেই ইংলিছ ভাষাটো সকলোৱে জানে হিন্দী ভাষী এজনো জানে তামিলনাডুৰ মানুহ এজনো জানে ইংলিছ ভাষা বা বাঙালী ভাষী মানুহ এজনো ইংলিছটো সকলোৱে জানে গতিকে অসমীয়াটো অসমতে চলে আপুনি বুজি পাইছেনে গতিকে ঠিক তেনেকুৱা কথা এতিয়া ছিক্স ছেমিষ্টাৰৰ আমাৰ যিখন গ্ৰেড শ্বিট আপলোড হোৱা নাই তাৰ ক্ষেত্ৰত আমাৰ আজি আমাৰ ছাত্ৰ নাৰায়ণ দাস আজি গুৱাহাটী ইউনিভাৰ্চিটিলৈ গৈছিল তেওঁৰ ঘৰ ঢেকীয়াজুলিত আমাৰ ঢেকীয়াজুলি তেজপুৰ লাইনত ঢেকীয়াজুলিৰ ঘৰত তেওঁ আজি গৈছিল গুৱাহাটী ইউনিভাৰ্চিটিলৈকে মই ক'লোঁ যে যিখিনি ইনফৰ্মেশ্যন পোৱা আমি ছাত্ৰ ছাত্ৰীখিনিক জনাই দিব লাগিব আজি তুমি যোৱাচোন ইউনিভাৰ্চিটিলৈকে সি গ'ল বেচাৰা ইউনিভাৰ্চিটিলৈকে যাই তাৰ মানে গোটেইকেইটা ছেম ক্লিয়াৰ আছে কিবা বেক আছিল সেইবিলাকৰ ৰিজাল্ট পালে তেওঁ নাৰায়ণ দাসে যদি ভিডিঅ'টো চাইছে এটা কমেণ্ট কৰিব সি বাকীকেইটা ছেমৰ ৰিজাল্ট পালে কিন্তু সি কিহৰ ৰিজাল্ট নাপালে ছিক্স ছেমিষ্টাৰৰ আইডাৰ নটে বি এ ষ্টুডেণ্ট সি প্ৰথমতে কি কৰিব লাগিব সি য'ত যেনেকৈ গৈছে তোমালোকক ঠিক তেনেকুৱা ছিষ্টেম কৰিব লাগিব অথবা তোমালোকে মেইল কৰিব পাৰা ইমেইল কৰিলে কিন্তু ৰেছপঞ্চটো আহিব যে তোমালোকৰ ৰিজাল্ট আপলোড কৰি দিয়া হৈছে এনেকৈ বা কিবা এটা ৰিপ্লাই আহিব পাৰে লাইভ অন জিঅ' পৰ্টেল এনেকৈ কিবা এটা ৰিপ্লাই আহিব পাৰে ৰেছপঞ্চটো খুব কম দিয়ে তথাপিও দুয়োটা ৰিপ্লাই আহিছে ছাত্ৰ ছাত্ৰীৰ আমি সহায় গ্ৰুপত আলোচনা কৰিছিলোঁ যিহেতু আমি গ্ৰুপ বনাই দিছোঁ গ্ৰুপত যাতে ছাত্ৰ ছাত্ৰীসকলে আলোচনা কৰিব পাৰে ডিছকাছ কৰিব পাৰে গুৱাহাটী ইউনিভাৰ্চিটি 14 গুৱাহাটী ইউনিভাৰ্চিটি 32 এনেকুৱা বহুতকেইটা আমাৰ গ্ৰুপ আছে হা সেইবিলাক গ্ৰুপত মই ছাত্ৰ ছাত্ৰীক আলোচনা কৰিব দিম মই গ্ৰুপত মই সেইকাৰণে ছাত্ৰ ছাত্ৰীক সোমাব দিছোঁ মই গ্ৰুপবিলাকত থাকিম অলপ ডিষ্টাৰ্ব পালেও গ্ৰুপবিলাক আৰু চেক কৰি থ'ব পাৰিছোঁ গ্ৰুপবিলাক ডিষ্টাৰ্ব নোহোৱাকৈ মিউট কৰি থৈ দিব যদি ডিষ্টাৰ্ব হয় কিবা কিবি ইনফৰ্মেশ্যনবিলাক গ্ৰুপত একেলগে দিয়া যায় ঠিক আছে আমি কোনো ধৰণৰ ফাইদা নিবিচাৰোঁ ইউটিউবৰ পৰা যে আমি পইচা কথাৰ কাৰণে ইউটিউবত আহিছোঁ আমাৰ এতিয়ালৈকে আমি ইউটিউবৰ পৰা এক টকাও ইনকাম কৰিব পৰা নাই যাতে মানুহৰ হেল্প হয় ছাত্ৰ ছাত্ৰীৰ হেল্প হয় সেইকাৰণে আমি ছাত্ৰ ছাত্ৰীৰ হেল্পৰ কাৰণে কামবিলাক কৰি আছোঁ আজিলৈকে কোনো ছাত্ৰ ছাত্ৰীৰ পৰা আমি পইচা লোৱা নাই আমাৰ ইফালে ওচৰে পাজৰে ৰঙিয়াৰ ওচৰে পাজৰে যিখিনি ছাত্ৰ ছাত্ৰী আছে তেওঁলোকৰ কামবিলাক আমি গুৱাহাটী ইউনিভাৰ্চিটিত যা কৰি দিছোঁ ইতিমধ্যে তেওঁলোকে ৰিজাল্টো পাইছে ঠিক আছে এতিয়া তোমালোকে কি কৰিব লাগিব ভালদৰে কৰিব আৰু মই এটা কথা কৈছোঁ দুটা কথা ক'ম ইয়াত অ'কে যে তোমালোকে ভিডিঅ'বিলাক শেষলৈকে চাবা অলপ বৰিং পাব পাৰা কিন্তু শেষলৈকে চাবা আমি শেষত বহুত কথা কওঁ কেতিয়াবা ভিডিঅ'টো ছেভ কৰাৰ আগে আগে এটা বস্তু ৰৈ গৈছে লাষ্টত কৈ দিওঁ ৰবা তেনেকৈ ইডিটিঙত মিলাই দিওঁ বুজি পাইছেনে সেইকাৰণে শেষলৈকে চাব লাগে ভিডিঅ'বিলাক শেষলৈকে চালে মানে বস্তুখিনি বুজি পোৱা যায় ঠিক আছে সকলোৱে আজিৰ পৰা ভিডিঅ'বিলাক শেষলৈকে চাবা তেতিয়া ইনফৰ্মেশ্যনবিলাক পাবা তাৰপিছত দ্বিতীয়তে এটা কথা যে এটা খুব বেয়া কথা হৈছে ছাত্ৰ ছাত্ৰীয়ে মোক অভিযোগ দিছে সেই ভিডিঅ'ত মানে সেই কথাখিনিৰ ওপৰত যে আমাৰ যিবিলাক ইউটিউব চেনেলৰ যিবিলাক ভিডিঅ' আছে এই ভিডিঅ'বিলাক বোলে কোনোবা বেলেগ চেনেলে কপি কৰে আচলতে এইটো ক্ৰাইম হয় কপি কৰিব নালাগে পাৰ্মিশ্যন নোলোৱাকৈ আমাৰ ভিডিঅ'টো তোমালোকে কোনো কষ্ট নকৰাকৈ সিহঁতে মানে কি কৰে আমাৰ ভিডিঅ'বিলাক লৈ যায় তেওঁলোকে কপি কৰি তেওঁলোকৰ ভাষাত বনাই দিয়ে ছাত্ৰ ছাত্ৰীৰ মাজত বিলাই দিয়ে একচুৱেলি এইটো ভুল কথা আৰু এইটো মই কোনোমতে মানি নলওঁ আমি কিন্তু কপিৰাইট ক্লেইম দি দিম যিসকলে হ'ব কপি কৰি দিয়ে আমাৰ ভিডিঅ'বিলাক আমাৰ ইনফৰ্মেশ্যনবিলাক চোৰ কৰে তেওঁলোকক চোৰ নাম দিছোঁ মই চোৰ নাম দিছোঁ এই ইউটিউব চেনেলৰ দ্বাৰাই মই তেওঁলোকক চোৰ নাম দিছোঁ তেওঁলোক চোৰ হয় কাৰণ তেওঁলোকে কাৰো কণ্টেণ্ট এনেকৈ চোৰ কৰিব নালাগে আমি কাৰো কণ্টেণ্ট চোৰ নকৰোঁ বেলেগৰ ভিডিঅ' নাচাওঁ যি নিজে কালেক্ট কৰোঁ ইনফৰ্মেশ্যন কেতিয়াবা গুৱাহাটী ইউনিভাৰ্চিটিত থাকোঁ তাৰপৰা আমি ইনফৰ্মেশ্যন কালেক্ট কৰি ছাত্ৰ ছাত্ৰীক দিওঁ কিন্তু ভিডিঅ' চোৰ কৰাটো বহুত ডাঙৰ চোৰ কৰাটো মহাপাপ আচলতে চোৰ কৰিব নালাগে তোমালোকৰ কণ্টেণ্ট নাই শুই থাকা না কিয় চোৰ কৰিব লাগে বেলেগৰ ভিডিঅ' হয়নে নহয় ছাত্ৰ ছাত্ৰীসকল তোমালোকে কোৱাচোন ভিডিঅ' চোৰ নকৰিবা কেতিয়াও এইটো একদম বেয়া কথা আৰু মইতো চাম এতিয়া বেটাত চাম
saya kuna kuna copy kori se Google sob moi copyright claim di jam slide di jam gotike etia moi kosu je teo loke ki koribo lagibo satto satti hokole eta khudi loba je tuma loke etia ki koribo lagibo tuma lokor jikini jikini semo result declare ei kini marksheet etia bohutor mane ki ki sem asil first semo result diya nai thik ase first semo result upor kosu first semo result February 10 tarikhor bitor dibo pare ba 10 tarikhor pisot dibo pare muthote mane dibo February matur bitorote তোমালোক ফার্স্ট সেমিস্টারৰ ৰিজাল্ট পাবা আৰু এটা গুড নিউজ আছে তেজপুৰ ইউনিভাৰ্সিটিয়ে কি কৰিছে ওডিএল মোড খুলি দিছে মানে ওপেন ডিসটেন্স লার্নিংৰ এটা পৰ্টেল খুলি দিছে গতিকে তেজপুৰ ইউনিভাৰ্সিটিটো কোনোবাই ডিসটেন্সত পঢ়িব পাৰিব মানে যেটো আমাৰ কেকে হেণ্ডিক বুলি কয় ডিসটেন্সৰ ওপৰত আমি অলৰেডি পিজি ভিডিও বনাইছো তোমালোকে চাব পাৰে যেনেকে ইগনো আছে তেজপুৰ ইউনিভাৰ্সিটিয়ে ওডিএল মোড খুলি দিছে ঠিক তেনেদৰে ডিব্ৰুগড় ইউনিভাৰ্সিটিয়ে কিছু মা আগত ওডিএল পৰ্টেল এটা খুলি দিছে তোমালোকে এডমিশ্যন ল'ব পাৰিবা তেজপুৰ ইউনিভাৰ্সিটিৰ ডিসটেন্স বৰ চেণ্টাৰ ক'ত কৰিছে তেওঁলোকে মই গম পোৱা নাই তোমালোকে ৱেবছাইট ভিজিট কৰিলে তেজপুৰ ইউনিভাৰ্সিটি ভিজিট কৰিলে নিশ্চয় জানিবা ঠিক আছে মই কৈছো যে আমাৰ ভিডিঅ'ত প্ৰত্যেকটো ভিডিঅ'ত ইম্পৰ্টেণ্ট আপডেট থাকে লগতে ইগনোৰ এটা আপডেট দিব বিচাৰিছো এই ভিডিঅ'টোত যে ইগনোত কি হৈছে তোমালোকৰ লাষ্ট ডেটটো বঢ়াই দিছে তোমালোকে এডমিশ্যন ল'ব পাৰিবা ফেব্ৰুৱাৰী 10 তাৰিখলৈকে আৰু ফেব্ৰুৱাৰী 10 তাৰিখৰ পিছত আৰু মানে আগুৱাই দিব মানে লাষ্ট ডেটটো আৰু আগুৱাই দিয়াৰ সম্ভাৱনা আছে গতিকে ৱেবছাইট ভিজিট কৰি থাকিবা ইগনো ডট এচি ডট ইন নে কি ৱেবছাইটটো আছে ইগনোটো বহুত ডিমাণ্ডেবল ইউনিভাৰ্চিটি ইগনো ইউনিভাৰ্চিটি গতিকে ইগনোটো পঢ়ি মানে তোমালোকে পাছ কৰিব পাৰে চাৰ্টিফিকেট ভেলুৱেবল হয় তোমালোকে ভিডিঅ'বিলাক চাবা তলফালে আছে বহুত ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট ভিডিঅ' আছে গতিকে এতিয়া আমি যিকোনো সঁচা কথা কওঁতে আবুল তামুল বকি ভিডিঅ' নবনাওঁ এতিয়া ক'ত আমি ল'লো কথাখিনি যে তোমালোকৰ এতিয়া ৰিজাল্টটো কেনেকৈ পাবা গ্ৰেডশ্বিটটো কেনেকৈ পাবা ঠিক আছে মাজত কিন্তু বহুত কথা কৈ দিলোঁ মই বেয়া নাপাবা কাৰণ তুমি দুদিনতে ভিডিঅ' বনাব পাৰো একচুৱেলি বনোৱা নাই পিছত বাৰু বনাই দিম ঠিক আছে এতিয়া কি হ'ল তেওঁ কি কৰিলে তেওঁৰ এতিয়া ফাৰ্ষ্ট ছেমৰ ৰিজাল্টটো দিব নহয় ফেব্ৰুৱাৰী মাহৰ ভিতৰতে সেইটো চিন্তা কৰিব নালাগে এতিয়া যিসকলৰ বাকী ছেম ক্লিয়াৰ আছে হা কিছুমানতো ফাৰ্ষ্ট ছেমত বেক নাছিলে কাৰণ ছেকেণ্ড ছেমৰ আছিল বেক সেইবিলাকতো ৰিজাল্ট পালে বা কাৰোবাৰ ফৰ্থ ছেমত বেক আছিল সেইবিলাক ৰিজাল্টটো দি দিছে এই লিষ্টখন চালে হ'ব যি যি কেইজনৰ ক্লিয়াৰ আছে ছেমিষ্টাৰ ফিফ্থ ছেমিষ্টাৰলৈকে তেওঁলোকে ফাইনেল গ্ৰেড শ্বিট বিচাৰি আছে মনতে ছিক্স ছেমৰ ৰিজাল্ট বিচাৰি আছে ঠিক আছে ফাৰ্ষ্ট ছেমৰ ৰিজাল্ট নিদিয়ালৈকে ফাইনেল গ্ৰেড শ্বিট নোপোৱা এইটো হাতা কথা ফাৰ্ষ্ট ছেমৰ ৰিজাল্ট দিয়াৰ লগে লগে ফাইনেল গ্ৰেড শ্বিটটো পাবা এতিয়া আমাৰ মেইন কথাটো হ'ল এতিয়া তোমালোকৰ এনেকুৱা লাগিছে নেকি বেলেগ বেলেগ কথা কৈছে মেইন টপিকটো জানে যাই আছো টপিকটো যাই আছো বহুত কথা বুজাব লগা থাকে কাৰণ তুমি তলৰ মানে কমেণ্ট কৰিব তলত যে আমি এইটো বুজি নাপালোঁ ছাৰ সেইটো বুজি নাপালোঁ এইটো কেনেকৈ কি কথা এইটো ৰিজাল্ট দিছে দেখোন গতিকে সেইকাৰণে একেলগতে গোটেইখিনি কথা কৈছে একবাৰতে বুজি যাবা হা ফাৰ্ষ্ট ছেমিষ্টাৰৰ যদি ৰিজাল্ট ক্লিয়াৰ নাথাকে মানে ফাৰ্ষ্ট ছেমিষ্টাৰৰ ৰিজাল্টটো বাকীকেইটা ৰিজাল্ট ঠিকে আছে ফাৰ্ষ্ট ছেমিষ্টাৰৰ ৰিজাল্টটো ৰৈ আছা যদি ভাবিছা ছিক্স ছেমৰ বহুত ডিক্লেয়াৰ হৈছে ছিক্স ছেমত তেনেহ'লে চাব নোৱাৰা হয়তো পাব পৰা এখন গ্ৰেড শ্বিট কিন্তু যিখন ফাইনেল লম্বা গ্ৰেড শ্বিটখন লম্বু গ্ৰেড শ্বিট বুলি যাক আমি কওঁ দীঘল কৈ গোটেইকেইটা ছেমিষ্টাৰৰ সেইখন নোপোৱা কাৰণ তুমি ফাৰ্ষ্ট ছেমিষ্টাৰৰ ৰিজাল্ট ডিক্লেয়াৰ কৰা নাই সেইখন কেনেকৈ পাবা বুজি পাইছানে এতিয়া মেইন কথাটো হৈছে কি আমি সেইখন এতিয়া কিছুমানতো ফাৰ্ষ্ট ছেমত বেক নাছিল না ছেকেণ্ড ছেমত আছিল কাৰোবাৰ থাৰ্ড ছেমত আছিল এতিয়া এইকেইটা ৰিজাল্ট ডিক্লেয়াৰ হৈছে এতিয়া গতিকে তেওঁলোকক কি লাগে ফাৰ্ষ্ট ফাইনেল মাৰ্কশ্বিটখন লাগে ফাইনেল গ্ৰেড শ্বিটখন লাগে তেওঁলোকৰ বাকী ক্লিয়াৰ আছে তেওঁলোকৰ কলেজত গ্ৰেড শ্বিটখন জমা দি দেখাব লাগিব যে আমি গ্ৰেড শ্বিট পালোঁ আমাক চাৰ্টিফিকেট লিখি দিয়ক মাৰ্কশ্বিট বাৰু পিছত আহিলে পিছত দিম ঠিক আছে মাৰ্কশ্বিট বাৰু পিছত আহিলে পিছত দিম আমাৰ গ্ৰেড শ্বিট দেখাব আমাক চাৰ্টিফিকেট দিয়ক আমি এডমিশ্যন ল'ব লাগে ইগনোত ঠিক আছে এনেকৈ যোৱাকালি ভিভকৰ ছোৱালী এজনী মই এডমিশ্যন ল'ব দিলোঁ তাই মানে যিটো গ্ৰেড শ্বিট আছিল তাই যোৱাকালি আপলোড হৈ গৈছে গ্ৰেড শ্বিটটো তাই গ্ৰেড শ্বিটটো পালে আৰু তোমালোকে ভিজিট কৰি চোৱা ৱেবছাইট জিঅ' পৰ্টেলত গৈ তোমালোকৰ গ্ৰেড শ্বিট আহিছেনে নাই চোৱা কিছুমানৰ সোমাই আছে মানে কালি যোৱাকালি ভিভকৰ ছোৱালীজনীৰ সোমালে গ্ৰেড শ্বিটখন মই কৈছোঁ গ্ৰেড শ্বিটখন পাইছা তুমি এটা কাম কৰা তুমি এই গ্ৰেড শ্বিটখন লৈ যোৱা ৰঙীয়া কলেজত ৰঙীয়া কলেজত লৈ তুমি চাৰ্টিফিকেটখন লিখি লোৱা তাৰ চাৰ্টিফিকেটটো লৈ গ্ৰেড শ্বিটটো উলিয়ালে এতিয়া এডমিশ্যন তাৰ কনফাৰ্ম হৈ গ'ল সাত হাজাৰ এশ টকা নেকি বেলেগ বেলেগ কোৰ্চত বেলেগ বেলেগ দাম ঠিক আছে পলিটিকেল চায়েন্স কিবা সাত হাজাৰ আৰু গতিকে ভিডিঅ'টোত গোটেইখিনি কথা গম পালা যে তোমালোকে যাব লাগিব IUMS বিল্ডিঙত যাই তোমালোকে ক'ব লাগিব যে মোৰ ৰিজাল্টটো আপডেট কৰি দিয়ক যদি তোমালোকে ইমেইল কৰা ইমেইললৈকে অপেক্ষা কৰিব লাগিব আপোনালোকে ইমেইলটো মই আকৌ পুনৰ লিখি দিছোঁ এই ইমেইলটোত আপোনালোকে এপ্লিকেশ্যন দিব লাগিব যে ক'ব লাগিব যে আমাৰ এনেকুৱা তেনেকুৱা গোটেইকেইটা ছেমিষ্টাৰ ক্লিয়াৰ আছে গতিকে ৰিজাল্টটো এতিয়ালৈকে আহি পোৱা নাই সেইটো ইমেইলত উত্থাপন কৰিব লাগে কথাটো আৰু ইমেইলত যদি ৰেছপঞ্চ আহে তেতিয়াতো বহুত ভাল কথা যদি ৰেছপঞ্চ অহাৰ পিছতো তেওঁলোকে যদি কয় যে আমি জিঅ' পৰ্টেলত আপলোড কৰি দিছোঁ ৰিজাল্টটো তোমালোকৰ যদি তেতিয়াও ৰিজাল্ট নাহে তেতিয়া তোমালোকে যদি আৰ্জেণ্ট ৰিজাল্টৰ দৰকাৰ তেতিয়াহ'লে তোমালোকে গুৱাহাটী ইউনিভাৰ্চিটি IUMS বিল্ডিং ভিজিট কৰিব লাগিব ঠিক আছে প্ৰথমতে ডিপুটি কণ্ট্ৰলাৰৰ ওচৰত যাব লাগিব ডিপুটি কণ্ট্ৰলাৰে ফৰৱাৰ্ডেড টু IUMS বিল্ডিং কৰি দিব সেইখন চহী মাৰি দিব তোমালোকে তাতে দেখাব লাগিব যে এইখন ডিপুটি কণ্ট্ৰলাৰে ছিগনেচাৰ কৰি দিছে যে আমাক ইয়াত যাব দিছে তোমালোকে শৃংখলাবদ্ধভাৱে যাবা যদি বেছি ষ্টুডেণ্ট হয় শাৰী পাতি যাবা ভালকৈ যাবা আৰু তেতিয়া ভাল পায় কামবিলাক বুজি পাইছেনে হাই ৰুমি নকৰিবা আন্দোলন নকৰিবা সেইবিলাক আচলতে বেয়া পায় ইয়াত চোৱা আমাৰ ছাত্ৰ এজন কে ডি কলিতাই এখন এপ্লিকেশ্যন লিখিছে মানে যিটো IUMS পৰ্টেললৈকে ইমেইল কৰিছে মই তোমালোকক যিটো ইমেইল আই ডি দিলোঁ সেই ইমেইল আই ডিটোত তাৰমানে এওঁ এইটো পঠাইছে এওঁৰ ৰেছপঞ্চ আহিছেনে অহা নাই বা এতিয়ালৈকে গম পোৱা নাই তেওঁক অতি সোনকালে ঠিক কৰি দিব বুলি জনাইছে এইদৰে আপোনালোকে লিখিব পাৰে অলপ ভালকৈ লিখিব আৰু বেটাৰকৈ লিখিব যেনেকৈ লিখে আৰু তলত নিজৰ ৰোল নম্বৰ ডেট অফ বাৰ্থ আৰু কি ডেট অফ বাৰ্থটো তোমালোকৰ পাছৱৰ্ড হয়নে নহয় আৰু ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আৰু যদি কিবা আছে ফাদাৰ্ছ নেম মাদাৰ্ছ নেম লিখি দিবা আৰু কথা নাই তেজপুৰৰ ফালেও কলেজ আছে তেজপুৰ য'ত নেকি তেজপুৰ ইউনিভাৰ্চিটি আছে তাৰ এফিলিয়েটেড নাই চাগে কলেজ
Tezpur University phal hei phalor college ase iman college Guwahati University handle kori ase karon time lagibo bahut keikon college jeitu Guwahati University asota ami Guwahati University bahut gali pari thako je enikoi tenikoi tudur mudurot majot pelai dise karon Guwahati University bahut keikon college mane handle koribo laga ase iman khoj no iman manuhor matha itu kono robot e kam kora na manuhe kori ase na gotike hei karone aro গতিকে ইমান কেখন কলেজ যদিকে তেজপুর ইউনিভার্সিটি আছে তারা এফিলিয়েটেড কলেজ থাকে নাই নেকি তেজপুর ইউনিভার্সিটির মই শুনা নাই কিন্তু দেই এতিয়া লাগি তেজপুর ইউনিভার্সিটির এফিলিয়েটেড কলেজ যদি আছে তোমালোকে কমেন্ট কৰি জনাবাচোন ডিব্ৰুগড় ইউনিভার্সিটি আছে কিন্তু তেজপুর ইউনিভার্সিটির সেইফাল তেজপুরত যিখন কলেজ আছে এখন কলেজ আছে তেজপুর কলেজ বুলি দৰং কলেজখন বেলেগ দৰং কলেজখন গুৱাহাটী ইউনিভার্সিটির আন্ডাৰত তেজপুর কলেজখন গুৱাহাটী ইউনিভার্সিটির এফিলিয়েটেড হয় গতিকে তেওঁলোকে কিমান কাম কৰিব লাগে চাবাচোন কিমান কিমান কলেজ হেণ্ডেল কৰিব লাগে এখানে কাম বিলাক টাইম লাগে গতিকে হব বাৰ কথা নাই আৰু তাতে আমি কৈ থাকো যে পৰীক্ষা পিছ হ'ব লাগে পৰীক্ষা হেৰি কৰিব লাগে এই বিলাকতো আৰু শৈক্ষিক বৰ্ষটো মানে হেৰি নহয় হেকে নহয় গতিকে বুজি পালা নাই এতিয়া এইখিনিয়ে কৰিব লাগিব তোমালোকে বেলেগ একো কাম নাই ইয়াত গতিকে আমি আগলৈকে আগবাঢ়িম ভিডিঅ গতিকে এইখিনিয়ে কাম তোমালোকে ভালদৰে কৰিব লাগিব যদি আৰ্জেণ্ট ৰিজাল্ট আৰু ৰিজাল্টটো সোনকালে দিব তোমালোকৰ ফাৰ্ষ্ট ছেমিষ্টাৰৰ সোনকালে ৰিজাল্ট দিব এটো কোনো চিন্তা কৰিব লগা বিষয় নহয় গুৱাহাটী ইউনিভাৰ্সিটি আজি কৈছে যে আমি সোনকালে ৰিজাল্টটো প্ৰভাইড কৰিম 10 তাৰিখ মানে ভিতৰত দিব লাগে আশা এটা আছে আৰু আশা কৰা আৰু যদি নিদিয়ে তো এই মাহটোৰ ভিতৰতে তো দিব 20 তাৰিখ মানে ভিতৰ আগতে দি দিব লাগে ফাৰ্ষ্ট ছেমিষ্টাৰৰ ৰিজাল্টটো ঠিক আছে ধৰি ধৰি আৰু ফাৰ্ষ্ট ছেমিষ্টাৰৰ ৰিজাল্ট 20 তাৰিখৰ আগতে আমি পাব লাগে যদি নিদিয়ে বেছি পিছত বেলেগ বিকল্প ব্যৱস্থা হ'ব যদি তোমালোকৰ এতিয়া 6 ছেমিষ্টাৰৰ ৰিজাল্ট বুজি পালাই নহয় যে সকলৰ ক্লিয়ার আছে গুটেকিটা সেমিস্টার অনলি 6 সেমিস্টারৰ ৰিজাল্ট পোৱা নাই তেওঁলোকে ইমেইলটো কৰা ইমেইলটো মই লিখি দিছো আগতে এই ইমেইলটো কৰা যদি ইমেইলৰ ৰেসপন্স নাহে একো নাহে বা আপলোড নহয় তেতিয়া হলে তোমালোকে গুৱাহাটী ইউনিভার্সিটি ভিজিট কৰিব লাগিব ভিজিট কৰিলে কাম হ'ব গতিকে আজি নারায়ণ দাসে ৰিজাল্ট পাই গ'ল তেওঁ গুৱাহাটী ইউনিভার্সিটি ভিজিট কৰিছিল তেওঁ ৰিজাল্ট পালে এয়া নারায়ণ দাসৰ যিখন আপলোড হল আজি আপডেটেড হল তেওঁৰ যিখন গ্ৰেড শ্বীট ফাইনেল গ্ৰেড শ্বীট ফাৰ্ষ্ট ছেমিষ্টাৰৰ পৰা 6 ছেমিষ্টাৰলৈকে তেওঁৰ গোটেইকেইটা ছেমিষ্টাৰ ক্লিয়াৰ হৈছে গতিকে 6 ছেমিষ্টাৰৰ ৰিজাল্ট পোৱা নাছিল তেওঁ গুৱাহাটী ইউনিভাৰ্চিটি গৈছিল আমি কৈছিলোৱে গুৱাহাটী ইউনিভাৰ্চিটি গৈ গোটেইকেইখন মাৰ্কশ্বিট জমা দিলে তাৰপিছত 5 ছেমিষ্টাৰৰ মাৰ্কশ্বিটখন 5 ছেমিষ্টাৰৰ মাৰ্কশ্বিটখন কণ্ট্ৰলাৰে কি কৰিলে ডিপুটি কণ্ট্ৰলাৰে ফৰৱাৰ্ডেড কৰি দিলে আই ইউ এম এছ বিল্ডিঙলৈকে তাৰপিছত তেওঁক ক'লে যে আপডেট কৰি দিয়া হ'ল তোমাৰ ৰিজাল্ট তেওঁ আপডেট হৈ গ'ল তেওঁ চালে যে হয় গ্ৰেড শ্বীট আহি গৈছে মোৰ এতিয়া এতিয়া গুৱাহাটী ইউনিভাৰ্চিটিয়ে কেতিয়ালৈকে আমাৰ মাৰ্কশ্বিটবিলাক কলেজবিলাকত পঠায় সেইটো সময়ত লক্ষণীয় হ'ব আৰু এই গ্ৰেড শ্বীট দিয়াৰ পিছতো চাৰ্টিফিকেট দি দিব কলেজে লিখি গতিকে যিবিলাক ফাইনেল মাৰ্কশ্বিট এই ফাইনেল মাৰ্কশ্বিটখনে আৰু গ্ৰেড শ্বীটখনে মুখ্য ভূমিকা পালন কৰে গতিকে তোমালোকৰ যিখন ফাইনেল মাৰ্কশ্বিট গুৱাহাটী ইউনিভাৰ্চিটিৰ সেইখন কি হ'ব সেইকাৰণে আকৌ ভিডিঅ'বিলাক লাষ্টলৈকে চাবা বহুত কথা কওঁ আমি এই ফাইনেল মাৰ্কশ্বিটখন ইউনিভাৰ্চিটিয়ে কলেজত পঠাব পোষ্টেলৰ জৰিয়তে বা কলেজবিলাকে বাছত আনিব যাব বা মাৰুতিলৈ আনিব যাব বুজি পাইছা একদম সহজকৈ বুজাই দিছোঁ কলেজবিলাকে যিবিলাক তোমালোকৰ এফিলিয়েটেড কলেজ আছে যি কলেজ নহওক কিয় পাতিদৰং কলেজ হ'ব ৰঙীয়া কলেজ হ'ব সেই ৰঙীয়া কলেজৰ কৰ্তৃপক্ষই যাব ইউনিভাৰ্চিটিলৈকে যাই তেওঁলোকে লৈ আহিব তোমালোকৰ মাৰ্কশ্বিটবিলাক বা ইউনিভাৰ্চিটিয়ে পোষ্টেল কৰিও পঠায় তেতিয়াহ'লে ফিজ এটা দিব লাগে কলেজবিলাকে গতিকে তোমালোকৰ গ্ৰেড শ্বীটটো আপলোড হ'ব তোৰ ফাইনেল কথা সেইটো আপলোড হ'ব 100% আপলোড হ'ব লাহে লাহে কামবিলাক কৰি হৈ আছে ছিৰিয়েল বেচিছত 031 032 এনেকৈ জাষ্ট ছিৰিয়েল হৈ আছে কামবিলাক আৰু তোমালোকৰ যেতিয়া ৰিজাল্টটো ডিক্লেয়াৰ হৈ যাব তেতিয়া কলেজলৈকে তোমালোকৰ কি আহিব মাৰ্কশ্বিটবিলাক কলেজলৈকে আহিব ঠিক আছে আনিবও যাব পাৰে তোমালোকক হেৰি কৰিব পাৰে যিবিলাক অৰিজিনেল মাৰ্কশ্বিট যিবিলাকত ছিৰিয়েল নম্বৰ লিখা থাকে সেইবিলাক মাৰ্কশ্বিট কলেজলৈকে আহিব অহাৰ পিছত তোমালোকে কলেজৰ পৰা কালেক্ট কৰি ল'ব লাগিব মাৰ্কশ্বিটখন কালেক্ট কৰি তোমালোকে চাৰ্টিফিকেট ল'ব লাগিব চাৰ্টিফিকেটৰ কাৰণে তোমালোকক পইচা এটা ল'ব 130 টকা নে কিবা লয় এটা পইচা এটা সোধে আৰু কিবা এটা পইচা লয় সেইটো দি দিবা আৰু 50 টকা লয় কিছুমানে 100 টকাও লয় এইটো দিব লাগিব আৰু কলেজত আৰু নেক্সট ভিডিঅ' আহিব থেংক ইউ গতিকে সকলোৱে বুজি পালে ভিডিঅ'টোত গতিকে তোমালোকে এতিয়া কি কৰিব লাগিব যিসকলক আৰ্জেণ্ট ৰিজাল্ট লাগে তেওঁলোকে আৰ্জেণ্ট যিসকলক লাগে একবাৰতে বুজি যাবা হা মই ফাইনেল যিটো গোটেই কথাখিনি বিশ্লেষণ কৰি দিম এই অডিঅ'টোত লাষ্ট অডিঅ'টোত ঠিক আছে কাৰণ বহুতবাৰ বুজাব লগা হৈছে আমাৰ ছাত্ৰ ছাত্ৰী কি তাৰমানে কলটো শুৱাই দিব লাগিব শুৱাই মানে গিলে কেনেকৈ সেনেকৈ সেইটো শিকাই দিব লাগিব যে এনেকৈ এনেকৈ গিলি দিয়া সেইটো শিকাই দিব লাগিব এনেকুৱা হৈছে মাথা কিক কৰি দিয়ে হোৱাটছএপত গতিকে তোমালোকৰ যিখিনি মাৰ্কশ্বিট আছে সেইখিনি মাৰ্কশ্বিট লৈ যাব লাগিব যিকেইটা ছেমিষ্টাৰৰ ক্লিয়াৰ হৈছে মাৰ্কশ্বিট ফাৰ্ষ্ট ছেমিষ্টাৰৰ ফিফ্থ ছেমিষ্টাৰলৈকে যাৰ যাৰ ক্লিয়াৰ আছে ৰিজাল্ট তেওঁলোকে এই 6 ছেমিষ্টাৰৰ ৰিজাল্ট পাব বৰ্তমান তেওঁলোকে সেইখিনি মাৰ্কশ্বিট লৈ ইউনিভাৰ্চিটিত যাব লাগিব ইউনিভাৰ্চিটি ডিপুটি কণ্ট্ৰলাৰে ফিফ্থ ছেমিষ্টাৰৰ মাৰ্কশ্বিটখন চাব মাৰ্কশ্বিটখন চাই তাতে চিল মোহৰ ছিগনেচাৰ মাৰিব মাৰি আই ইউ এম এছ বিল্ডিঙলৈকে ফৰৱাৰ্ডেড কৰি দিব ফৰৱাৰ্ডেড কৰি দিয়াৰ লগে লগে আই ইউ এম এছ বিল্ডিঙে চাব তথ্যখিনি চাই তোমাৰ ৰিজাল্টটো গ্ৰেড শ্বীটটো আপলোড কৰি দিব মানে আপডেট কৰি দিব লগে লগে এইখিনিয়ে ইনফৰ্মেশ্যন গুৱাহাটী ইউনিভাৰ্চিটি ভিজিট কৰিব লাগিব
ঠিক আছে, ধন্যবাদ আমাৰ ভিডিঅ' চোৱাৰ বাবে, আৰু আশা কৰিছোঁ আগলৈকে আপোনালোকে ভাল ভাল ভিডিঅ' পাব। আপোনালোকে জনাবলৈ নাপাহৰিব ভিডিঅ'টি চাই কেনেকুৱা পালে, আৰু আপোনালোকৰ মৰম চেনেহ আশীৰ্বাদে আমাৰ অনাগত দিনত আৰু বেছি আগবাঢ়ি যাবলৈ প্ৰেৰণা যোগাব।